মোৰ বুকুৰ জোনাক। তেওঁ মোৰ বৰ হেঁপাহৰ আছিল। অজানিতেই আহি মোৰ হৃদয়খন পোহৰাই পেলাইছিল। সেয়েহে তেওঁৰ নাম ৰাখিছিলোঁ জোনাক। তেওঁৰ সুগুল চকু আৰু কমনীয় ওঠে মোক আকৰ্ষণ কৰা নাছিল। মই আত্মহাৰা হৈছিলোঁ তেওঁৰ যুক্তিপূৰ্ণ আৰু অনুভৱী কথাবোৰত। মোৰ ওচৰত কেঁচুৱা হৈ কৰা অভিমানবোৰত আৰু তেওঁৰ সৰু সৰু ঠেহ ভৰা আবদাৰবোৰত। মোৰ বুকুৰ জোনাক আছিল তেওঁ। তেওঁৰ কথাৰেই দিনটো আৰম্ভ নকৰিলে মোৰ দিনটো ভালে নগৈছিল। অধীৰ আগ্ৰহেৰে ৰৈছিলোঁ তেওঁৰ এটা ফোনলৈ, তেওঁৰ এষাৰ কথালৈ। বহু উজাগৰি ৰাতি মোৰ এটি এটি কবিতা হৈ কাষত আছিল তেওঁ। মোৰ শব্দবোৰৰ মাজত অনুভৱ কৰিছিলোঁ তেওঁক। মোৰ বুকুৰ জোনাক গুচি যোৱাৰ কথা। হেজাৰ চেষ্টা কৰিও স্বাৰ্থপৰ হ'ব পৰা নাই মই। তেওঁক আগবঢ়াই দিছোঁ অন্য এখন হৃদয় পোহৰাবলৈ। আৰু মই এইটো জীৱন বুলি মানি ল'বলৈ শিকিছোঁ। বিদ্ৰোহ পোহৰ সন্ধানী হৃদয়খন কম সময়ৰ বাবে হ'লেও পোহৰাই ৰাখিলা। কৃতজ্ঞ হৈ ৰ'ম আজীৱন।